গুড ইভিনিং। দেখিছে এতিয়া আমি এটা নতুন জায়গাত আহিছোঁ আৰু আপোনালোকে থাম্বনেইল দেখিয়ে গম পাইছে যে আমি এটা নতুন জায়গাত আহিছোঁ। গতিকে আমি আজি এটা নতুন ব্লগেৰে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। গতিকে আহক, আমি য'ত ডেষ্টিনেশ্যন আছে গোলাঘাট জিমখানা, আপোনালোকে থাম্বনেইল দেখিয়ে গম পাইছে এয়া আমি এণ্টাৰ কৰি আছোঁ। দেখিছে সন্ধিয়াৰ পৰিৱেশটো বিৰাট ধুনীয়া, গোলাঘাট জিলাত অৱস্থিত জিমখানা ক্লাব। আজি বহুত মানুহ আছে পাৰ্কিঙৰ, এতিয়া গাড়ীখন ইয়াতে পাৰ্কিং কৰি থলোঁ আৰু বাহিৰৰ সুন্দৰ মনোমোহা পৰিৱেশ চাই আমি ভিতৰলৈ সোমাই গৈ থাকোঁ। আহক, এইখন সব মেনুখন কেমেলিয়া বুলি লিখা আছে ইয়াতে। বেভারেজ চপ ভেজিটেরিয়ান চপ নন ভেজ। এতিয়া আমি অৰ্ডাৰ দিলোঁ এয়া পনীৰ লাবাবদাৰ এটা ফুল প্লেট, এইটো গ্ৰেভি টাইপ হ'ব। হায়দৰাবাদী বিৰিয়ানী এটা চিকেন দিছোঁ এইটো, আৰু এটা হায়দৰাবাদী মটন বিৰিয়ানী ফুল দিছোঁ। গতিকে আমি এতিয়া আইটেমবিলাক আহি থাকিব, আপোনালোকে চাই থাকিব। এতিয়া দেখিছে পোন প্ৰথমতে আইচক্ৰীম আহি গ'ল, বানবাটিৰ নিচিনা এটাত দিছে, মাইনালৈ আহি গ'ল আইচক্ৰীম। এতিয়া দেখিছে আমি যি অৰ্ডাৰ কৰিছিলোঁ সকলো আহি গ'ল। সোঁফাললৈ আপোনাৰ মটন বিৰিয়ানী আহি গৈছে, এই মাজত এইটো পনীৰ লাবাবদাৰ তৰকাৰীটো আছে আৰু বাওঁফাললৈ এইটো চিকেন বিৰিয়ানীটো আছে। এতিয়া আমি ছাৰ্ভ কৰিব, আমি সকলোৱে খাম। আহক, এতিয়া এতিয়া আমাৰ খাই শেষ হৈ গ'ল। দেখিছে বাতিবিলাক খালী, গতিকে লাহেকৈ আমি অনলাইন পে'মেণ্ট দিম আৰু ওলাই যাম। গতিকে আহক, ভিডিঅ'টো চলাই গৈ থাকোঁ। এতিয়া দেখিলে আমি অনলাইন পে'মেণ্ট কৰিলোঁ আৰু এতিয়া আমি ওলাই আহিছোঁ। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চোৱালৈকে বহুত বহুত ধন্যবাদ, থেংক ইউ।